গোলাঘাটর ঘুষখোর রেঞ্জারর সম্মুখত নতুন বিপদ। অসম আরক্ষীর দুর্নীতি নিবারক আর তদারকী শাখায় ঘুষ লওয়া অবস্থাত গ্রেপ্তার করা দুর্নীতি পরায়ণ বিষয়া যোরহাটর রেঞ্জার ইকবাল আহমেদর সম্মুখত দেখা দিছে এটা নতুন বিপদে। আর এটা গোচর রুজু হব ধৃত রেঞ্জার ইকবালর বিরুদ্ধে। ধৃত বিষয়াগৰাকীৰ যোৰহাটৰ চৰকাৰী বাসভৱনৰ পৰা এটা ট্ৰলি বেগত ভৰাই থোৱা অৱস্থাত অভিযানকাৰী দলে 14,56,000 টকা জব্দ কৰিছে। এই টকাবোৰ বিভিন্ন লোকৰ পৰা সংগ্ৰহ কৰা ঘুচৰ টকা বুলি সন্দেহ কৰা হৈছে। ইকবাল আহমেদৰ বিৰুদ্ধে আয়তকৈ অধিক সম্পত্তিৰ গোচৰ ৰুজু হ'ব বুলি জানিব পৰা গৈছে। ইকবালৰ লাহৰীঘাটৰ বাসগৃহটো তালাচী অভিযান চলাই বহু নথি পত্ৰ জব্দ কৰিছে দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ দলে। ইকবালক গ্ৰেপ্তাৰ কৰা ঘটনাত বহু লোকে এতিয়া সন্তুষ্টি ব্যক্ত কৰিছে আৰু সেই গোচৰ ৰুজু হ'লেই এইগৰাকী ৰেঞ্জাৰ অধিক বিপদত পৰাটো নিশ্চিত। তেওঁ বেংক একাউণ্ট ফ্ৰীজ হোৱাৰ পৰা আৰম্ভ কৰি তেওঁ সম্পত্তি জব্দ হোৱাৰ পৰা আৰম্ভ কৰি বহুখিনি আইনগত ব্যৱস্থা তেখেতৰ ওপৰত লোৱা হ'ব। আৰু যেতিয়া ইকবাল আহমেদ গ্ৰেপ্তাৰ হোৱাৰ বাতৰি News18-কে ধৰি বিভিন্ন সংবাদ মাধ্যম যোগে প্ৰচাৰ হ'ল, তাৰ পাছৰ পৰা আমি দেখিবলৈ পাইছোঁ যে ছ'চিয়েল মিডিয়াত বিভিন্ন লোকে মত প্ৰকাশ কৰিছে, উৎফুল্লিত হৈছে। যিসকল লোকে, যিসকল ব্যৱসায়ী ঠিকাদাৰে ধন দিছিলে, দাবী কৰা অনুসৰি ৰেঞ্জাৰগৰাকীক ধন দি আহিছিলে, তেওঁলোকে আমালৈ ফোন কৰি বহুখিনি তথ্য জানিবলৈ দিছে। ইকবালৰ দৰে চৰম দুৰ্নীতি পৰায়ণ বিষয়া যোৰহাটৰ দৰে ঠাই কেইবাবছৰো ধৰি কেনেদৰে থাকিবলৈ পালে তাক লৈ এতিয়া প্ৰশ্নৰ উত্থাপন হৈছে। প্ৰশ্নৰ সন্মুখীন হৈছে বন বিভাগৰ শীৰ্ষ বিষয়াসকলো। আপুনি এটা দিছিলে নেকি? হয় হয়। কিহৰ কিহৰ ভিত্তিত পঠালিছিলে? বিষয়াগৰাকীৰ গ্ৰেপ্তাৰৰ পিছত বহু ব্যৱসায়ী আৰু ঠিকাদাৰে তেওঁলোকৰ পৰা দাবী কৰি ইকবালে বিভিন্ন ক্ষেত্ৰত ধন লোৱাৰ কথা জানিবলৈ দিছে। এগৰাকী ঠিকাদাৰে জানিবলৈ দিয়া অনুসৰি বিষয়াগৰাকীৰ বহা চকীখনো ইকবালে ঘোষ হিচাপে লৈছিল বুলি তেওঁ জনাইছে। আনহাতে বিভিন্ন লোকৰ পৰা দাবী কৰা ধন বিষয়াগৰাকীয়ে নগৰৰ এজন মাছ বেপাৰীৰ জৰিয়তে লৈছিল বুলি জানিব পৰা গৈছে। ইকবালৰ চৰকাৰী বাসগৃহৰ কিছু নিলগতে বহা মাছ বেপাৰীজনক বিভিন্ন লোকে দি থৈ যোৱা টকাৰ পিছত বিষয়াজনে সংগ্ৰহ কৰি লৈ যায়। যোৰহাটত ফুটি ফুটি বহি লৈ টকা নাপালে কাম নকৰা এই ঘোষখোৰ বিষয়াগৰাকীৰ ওপৰত দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাটো এতিয়া ৰাইজে বিচাৰিছে। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।